হ্যালো স্টুডেন্টস, এতিয়া পাইছে রাতি 11:30, আর বহুতো ছাত্র ছাত্রীয়ে মেসেজ কল করে আছে যে স্যার, আমার যোনটো আপুনি অ্যাপটো প্রমোশন করেছিলে সেই অ্যাপত মানে দিয়া হয়ে আছে যে কাইলৈ ৰাতিপুৱা 10টা বজাত রিজাল্ট দিব। তো মোক সুধি আছে সঁচা নে মিছা। এতিয়া মই এটা অফিসিয়ালি একো এনাউন্সমেন্ট নোহোৱাকৈ মই তোমালোকক ক'ব নোৱাৰোঁ যে কাইলৈ রিজাল্ট দিব। তো ইয়াত অ্যাপত দিছে যদি হয়তো দিবও পারে, আর যেহেতু এবার CBSE-এ আগতীয়াকৈ একো নোকোৱাকৈ যিহেতু মানে রিজাল্ট দিছে, গতিকে হয়তো কাইলৈ দিবও পাৰে। মই সেইটো ডাইৰেক্ট নকওঁ যে কাইলৈ দিবই বুলি, কাৰণ অফিচিয়েলি একো এনাউন্সমেণ্ট হোৱা নাই। গতিকে এনাউন্সমেণ্ট একো অফিচিয়েলি নোপোৱালৈকে কিছুমান ৰেষ্ট্ৰিকশ্যন থাকে সেইটো কোৱাটো। গতিকে এইটো চিন্তা কৰিব নালাগে, ৰিজাল্ট দিলে দিব নিদিলে নাই, জাষ্ট মানে তোমালোকৰ যিহেতু বহুত ৰাতি হ'ল গতিকে তোমালোকে এতিয়া নিশ্চিন্ত মনে থাকা, আৰু ৰিজাল্ট দিলে যি হয় গম পাবাই। এক্সাম ভাল হৈছে তো নিশ্চয় ভালেই হ'ব। এপৰ সহায়ত এই আগন্তুক HS আৰু HSLC ৰিজাল্ট চাবলৈ তোমালোকে প্লে ষ্টোৰত যাবা আৰু তাত টাইপ কৰিবা আসাম বোৰ্ড ৰিজাল্ট 2023। তো এইটো টাইপ কৰাৰ পিছতে এনেধৰণৰ এপ এটা দেখা পাবা প্ৰথমটোৱে। তো ইয়াৰ ডেছক্ৰিপশ্যন মই ইয়াত লিংকো দি দিম, বা তোমালোকে প্লে ষ্টোৰত গৈ তোমালোকে চাৰ্চ কৰি ডাউনলোড কৰিব পাৰা। তো তোমালোকে কি কৰিব লাগিব, দূৰ পৰা নোযোৱা কিয় ইনষ্টল কৰিব লাগিব। ইনষ্টল কৰাৰ পিছত লাষ্ট শেষত গৈ তোমালোকে 5-star ইয়াত দিব পাৰা আৰু ইয়াত লিখিবা তোমালোকে আসাম বোৰ্ড ৰিজাল্ট 2023। তো ইয়াৰ পিছতে তোমালোকে অপেন কৰিবা। অপেন কৰাৰ পিছতে দুটা অপশ্যন আহিব, 10th ৰিজাল্ট 2023, 12th ৰিজাল্ট 2023। তো তোমালোকৰ যোনটো ক্লাছ হয় সেইটো তোমালোকে ছিলেক্ট কৰিব লাগিব আৰু ৰিজাল্ট হোৱাৰ পিছতে তোমালোকে চেক ৰিজাল্টত গৈ নিজৰ ৰোল নম্বৰ দি পেলাই তোমালোকে ৰিজাল্টটো চেক কৰিব পাৰিবা। তো এইখিনি আছিল আজি ভিডিঅ'ত ক'বলগীয়া। আজি ভিডিঅ'ত কৰিলোঁ কি পজিটিভ।